নমস্কাৰ। সৰু সৰু কিন্তু ভয় লগা কিছু ভৌতিক ঘটনালৈ প্ৰত্যেক দিনাখনৰ দৰে মই ঝেৰণা আহিছোঁ আপোনাৰ কাষলৈ। আৰু আজি মই লৈ আহিছোঁ অত্ৰিয় সূৰ্যই দিল্লীৰ পৰা লিখি পঠিওৱা একবৰ্ষী হৰণকাৰী অভিজ্ঞতা। আশা কৰিছোঁ নামটো শুদ্ধকৈ পঢ়িছোঁ, অত্ৰিয়ই আছিলে। অত্ৰিয় সূৰ্য বৰ্তমান দিল্লীত থাকে চাকৰি সূত্ৰে, কিন্তু তেওঁৰ ঘৰ তেজপুৰত। এই ঘটনা তেওঁৰ লগত ঘটিছিলে যেতিয়া তেওঁ ক্লাছ নাইনৰ ষ্টুডেণ্ট আছিলে। তেওঁৰ লগতনো কি ঘটিলে সবিশেষ কোৱাৰ আগতে আপোনালোকক অনুৰোধ কৰিছোঁ, যদিহে আপুনি মোৰ ইউটিউব চেনেলটো এতিয়া ছাবস্ক্ৰাইব কৰা নাই, যদি বেয়া নাপায় ছাবস্ক্ৰাইব কৰি থ'ব আৰু ইনষ্টাগ্ৰামত থকা একাউণ্টটো ফ'ল' কৰিবলৈ নাপাহৰিব। এতিয়া আগবাঢ়িছোঁ সূৰ্যৰ অভিজ্ঞতাৰ ফালে। সূৰ্যৰ ঘৰখন তেজপুৰ চহৰত আৰু তেওঁৰ ঘৰৰ দাঁতিতে কাষতে এখন হাইস্কুল লাগি আছে। মানে হাইস্কুলখনৰ যিখন মূল গেট, তাৰ পৰা সূৰ্যহঁতৰ গেটলৈ মানে 50 খোজমানহে হ'ব, ইমানেই লগতে লাগি থকা। সেই গেটখনৰ লগতে এখন ৱাল আছে যিখন জহি খহি গৈছে, অলপ এঢলীয়া ৱাল, কিন্তু সেই ৱালখন ভাঙি নতুন ৱাল তেতিয়ালৈকে বটোৱা নাছিলে। আৰু সেই স্কুলখনৰ কাষতে এখন বৰ ডাঙৰ ফিল্ড আছিলে, স্কুলৰে ফিল্ড। আৰু সূৰ্যৰ অভ্যাস আছিলে ৰাতিপুৱা প্ৰায় 4মান বজাত তেওঁ উঠি সদায় সেই ফিল্ডখনত 3 পাকমান মাৰে, তাৰপিছত চহৰখন এপাক খোজকাঢ়ি আহে, আহি ঘৰত আহি মুখ হাত ধুই পঢ়া শুনা কৰে। যিদিনাখনৰ কথা তেওঁ শ্বেয়াৰ কৰিছে, যিদিনাখনৰ অভিজ্ঞতা তেওঁ আমালৈ বিলাই দিছে, সেইদিনা পিছে আত্ৰিয়ৰ মানে মৰ্ণিং ৱাক কৰিব যাব একেবাৰে মন নাছিলে। তেওঁ সদায় কৰিবলৈ যায়, কিন্তু সেইদিনাখন কিবা এটা গাটো বেয়া লাগি আছিলে। আৰু আত্ৰিয় সূৰ্যৰ মাকে সদায় কয় যে আজান দিয়াৰ পিছতহে যাবি, বৰ সোনকালে নাযাবি, কানিমুনি পোৱাটো বৰ ভাল সময় নহয়, গতিকে তই অলপ দেৰিকৈ যাবি। কিন্তু তাৰ আকৌ সেই কানিমুনি পোৱাত ওলাই গৈ বিৰাট ভাল লাগে। যিদিনাখন তেওঁৰ লগত এই ঘটনাটো ঘটিলে, সেইদিনা তেওঁ সময়তকৈ অলপ আগতেই সাৰ পালে। আৰু সাৰ পাই তেওঁ বিচনাতেই বাগৰি আছে, যাব যিহেতু মন যোৱা নাছিলে, তথাপিতো ভাবিলে সাৰ যিহেতু পালোৱে, গতিকে সময়খিনি এনেই অপব্যয় কৰাতকৈ অকণ খোজকাঢ়ি দৌৰি আহোঁ। ভাবিলে যে আজি কমকৈ দৌৰিম, এপাকমান মাৰাৰ পিছতেই উভতি আহিম। সেইবুলি সূৰ্য ওলাই গ'ল। ওলাই গৈ নিজৰ ঘৰৰ গেটখন ওলাই তেওঁ গেটখন বন্ধ কৰিছে আৰু স্কুলখনৰ সন্মুখেদিয়ে গৈ তেওঁ সদায় ফিল্ডখনত গৈ দৌৰেগৈ 4 পাকমান। আৰু তেওঁ যেতিয়া স্কুলখনৰ সন্মুখেদি পাৰ হৈ গৈছে, যিখন এঢলীয়া ৱালৰ কথা কৈছিলোঁ, সেই ৱালখন মানে তেওঁ দেখিছে। আৰু তেওঁ সেই ৱালখনৰ ওচৰ পাওঁতেই গাটো কিবা চিৰিংকি মাৰিছে, কিবা যেন ঠাণ্ডা একদম বৰফৰ পানীয়ে তেওঁক চুই গ'ল তেনেকুৱা অনুভৱ কৰিছিলে, অথচ তেতিয়া গৰমৰ দিন আছিলে। সূৰ্যৰ অলপ আচুতীয়া যেন লাগিছে, অলপ মানে বেলেগ লাগিছে যে কিয় হ'ল, বতাহো বলা নাই, অথচ ইমান ঠাণ্ডা কিয় লাগিলে। সেইবুলি গাটো অলপ নিজেই হাত দুখনেৰে মোহাৰিছে আৰু তাৰপিছত তেওঁৰ চকু গ'ল স্কুলখনৰ সেই এঢলীয়া ৱালখনলৈ। ৱালখনত এজন মানুহে এখন শুভ্ৰ বগা কাপোৰ গাত লৈ শুই আছে। সূৰ্যই প্ৰথমে ভাবিলে যে কোনোবা চাগে মানে অঘৰী মানুহ যাৰ ঘৰ দুৱাৰ নাই, বা কোনোবা মগনীয়া হ'ব পাৰে, কোনোবা মানসিকভাৱে বিকাৰগ্ৰস্ত কোনোবা মানুহ হ'ব পাৰে যি ৰাস্তাতেই থাকে আৰু সেইদিনাখন সেই ৱালখনৰ ওপৰত শুই আছিলে। কিন্তু সূৰ্যৰ মানে জানিবৰ মন গ'ল যে কোনেই এঢলীয়া ইমান মানে কমফৰ্টেবল একেবাৰে নহয় তাত শোৱাটো, গতিকে কোন তাত শুই আছে। সেইবুলি তেওঁ অলপ ওচৰলৈ গ'ল। ওচৰলৈ গৈ তেওঁ অনিষদ্ধিচ্ছু মনটো আৰু বেছি মানে তেওঁৰ জানিবৰ মন গ'ল যে কোন আচলতে শুই আছে, আগতে কেতিয়াও দেখা নাই তেনেকৈ শুই থকা। সেইবুলি তেওঁ মাত লগালে, কোন আপুনি, কিয় ইয়াত শুই আছে সেইবুলি। এবাৰ মাতিছে, দুবাৰ মাতিছে, নাই কোনেও উত্তৰ দিয়া নাই। কিন্তু তেওঁ গম পাইছে যে কোনোবা এজন শুই আছে তাত আৰু কাপোৰখন অকণমান লৰচৰো কৰি আছে। তাৰপিছত 3-4বাৰমান মতাৰ পিছত কাপোৰখন আচৰিত ধৰণে পেলাই মানুহ এজন উঠি বহিছে আৰু সেই মানুহজনক দেখাৰ লগে লগে সূৰ্যৰ অন্তকণ্ঠ শুকাই গ'ল। কাৰণ মানুহজনৰ মুখমণ্ডলখন নাছিলে, কেৱল একোচা দীঘল চুলি, হয়তো চাগে মাইকী মানুহ হ'ব পাৰে, দীঘল একোচা ক'লা কিচকিচিয়া চুলি, নাক মুখ চকু একো নাই, মুখমণ্ডলখন খালী একদম হলো, কেৱল চুলিখিনি আছে আৰু শৰীৰটো আছে। আৰু উঠি বহি যেন সূৰ্যলৈ চাই আছে তেনেকুৱা এটা ভংগীমা কৰি সেই বেকা ৱালখনত বহি পেলাই সূৰ্যৰ ফালে মুখ কৰি আছে, অথচ মুখখন নাছিলে। সেই দৃশ্য দেখাৰ লগে লগে সূৰ্যৰ বিৰাটেই বেছি ভয় লাগিলে। তেওঁ বিৰাটেই ডাঙৰকৈ এটা চিঞৰ মাৰিলে আৰু যিমান পাৰে সিমান মানে গতিত তেওঁ সেই ঠাইৰ পৰা দৌৰিলে। দৌৰি তেওঁ চিধাই নিজৰ ঘৰলৈ গ'ল। ঘৰত সোমাই মাকক চিঞৰ চিঞৰ মাতিছে,
মাক ওলাই আহিছে, কি হ'ল, ইমান ৰাতিপুৱাটো কিহৰ কাৰণে চিঞৰ বাখৰ কৰিছ? তেতিয়া সূৰ্যই গোটেইখিনি কথা বিৱৰি ক'লে যে আজি তেওঁৰ লগত আচলতে কি হ'ল। আৰু সেই কথাটো শুনাৰ পিছতে মাকে প্ৰথমতে ল'ৰাটোক পানী এগ্লাছ খাবলৈ দিছে, আৰু তাৰপিছত ৰুম মানে যিটো ৰুমত তেওঁ বহি আছে ড্ৰয়িং ৰুমটোৰ ফেনখন চলাই দিছে। ল'ৰাটো মানে ঘামি জামি অৱস্থা নাই। আৰু লাহেকৈ যেতিয়া অকণমান শান্ত হৈছে সূৰ্য, তেতিয়া মাকে কৈছে যে সেইকাৰণে তোক সদায় কওঁ যে আজান দিয়াৰ পিছত ঘৰৰ পৰা ওলাই যাবি, কাৰণ আজান দিয়াৰ পিছত মানুহে কয় পৃথিৱীৰ মানে ঋণাত্মক যিবোৰ বস্তু থাকে, নিগেটিভ এনাৰ্জিবোৰ, সেইবোৰ দূৰ হৈ যায় বোলে। আৰু তেতিয়া সূৰ্যৰ পোহৰো পৃথিৱীলৈ আহে, পৃথিৱীত পৰে, আৰু তেতিয়া সেই ঋণাত্মক বস্তুবোৰ মানুহে নেদেখে। ৰাতিৰ পৃথিৱীখন বৰ জয়াল, সেয়েহে তহঁতক কওঁ কিন্তু তহঁতে বিশ্বাস নকৰ, বেছি কথা জান, আজি নিজেই চকুৰে প্ৰমাণ পালি। এই কথাটো হোৱাৰ পিছত মানে আত্ৰিয় সূৰ্যই সদায় মাকৰ কথা শুনে, আৰু মাকে কোৱাৰ দৰে তেওঁ অলপ পলমকৈ যোৱা হ'ল, আৰু তেওঁ সেই ফিল্ডখনলৈ খোজকাঢ়িবৰ কাৰণে বেলেগ এটা ৰাস্তা দি যোৱা হ'ল। স্কুলখনৰ সন্মুখেদি তেওঁ মৰিলেও নাযায়। তাৰপিছত এই ঘটনা ঘটা আজি বহুত দিন হ'ল, কিন্তু এই ঘটনাৰ প্ৰত্যেকটো ক্ষণ তেওঁৰ এতিয়াও মনত আছে। তেওঁৰ লগত কি ঘটিছিলে, তেওঁ কাক দেখিছিলে, তেওঁ এই কথাটো লিখি থাকোঁতেও হেনো গাৰ নোম সিঁয়ৰি গৈছে, অন্ধকণ্ঠ শুকাই গৈছে। বৰ আচৰিত এটা ঘটনা যিটো আজি আপোনালোকৰ লগত শ্বেয়াৰ কৰিলোঁ। শুনি কেনেকুৱা পালে জনাবৰ কাৰণে ভিডিঅ'টোৰ তলত কমেণ্ট কৰিবলৈ নাপাহৰিব। আজিৰ এই অভিজ্ঞতা ইয়াতেই সামৰিছোঁ। কাইলৈ নিশা এক নতুন ঘটনালৈ আপোনাৰ কাষ চাপিম। এতিয়ালৈ আহিছোঁ, শুভৰাত্ৰি।